আপোনালোকক ধন্যবাদ জ্ঞাপন কৰিছো। আমাৰ বৃহত্তৰ ডিমাকুচি অঞ্চলত যোৱা 1996 চনৰ যি জন্মগ্ৰহণ লাভ কৰিছিলে খেলৰ ক্ষেত্ৰত বড়োলেণ্ড গেলান্স গোল্ড কাপ ফুটবল টুৰ্ণামেণ্ট, সেই ফুটবল টুৰ্ণামেণ্ট এই বছৰ চিলভাৰ জুবুলীত ভৰি দিলেহি। আমি 25 বছৰত ভৰি দিলে, এইবাৰ আমি 25 বছৰ সংলগ্ন ৰাখি এইবাৰ চিলভাৰ জুবুলী চেলিব্ৰেশ্যন তথা ৰূপালী জয়ন্তী উদযাপন কৰিবলৈ প্ৰস্তুত যা যোগাৰ কৰি আছোঁ। তো সেই হিচাপত আমাৰ অহা 13 ছেপ্টেম্বৰৰ পৰা এই বড়োলেণ্ড গেলান্স গোল্ড কাপ ফুটবল টুৰ্ণামেণ্ট চিলভাৰ জুবুলী স্পেচিয়েল খেলখন অনুষ্ঠিত হ'ব 13 তাৰিখৰ পৰা, আৰু অহা 25 ছেপ্টেম্বৰত এই খেলখন সমাপ্ত হ'ব তথা ফাইনেল খেলখন আমি উদযাপন কৰিম। আজি আমি এই খেলখনৰ বিষয়টোলৈ এখনি ৰাজহুৱা সভা কৰিছিলোঁ, আৰু এই হিচাপত আমি সম্পূৰ্ণ খেলখনৰ প্ৰস্তুতি কি ধৰণৰ চলিছে আমি আজি থুলমূলকৈ আলোচনা কৰিলোঁ। আৰু আমি মানে এই খেলখন সমাপ্ত কৰিবৰ কাৰণে বা আয়োজন কৰা আয়োজক কমিটিয়ে মানে সম্পূৰ্ণ দিশতে খেলখন সুচাৰুৰূপে কৰিবৰ কাৰণে আমি যা যোগাৰ তথা একদম প্ৰস্তুত হৈ পৰিছোঁ। হয় এইবাৰ আমি বড়োলেণ্ড গেলান্স গোল্ড কাপ ফুটবল টুৰ্ণামেণ্টত চিলভাৰ জুবুলী ভাৰ্চনত আমি অসমৰ বাহিৰৰ 6টা টীম আহিব আৰু অসমৰ ভিতৰৰ 6টা টীম মানে ঠিক কৰা হৈছে। গোটেই টোটেল 12টা টীম এই ফুটবল টুৰ্ণামেণ্টত খেলা হ'ব। গতিকে আশা কৰিছোঁ এই খেলখন যিহেতু ৰাইজে এটা খেল বুলি নাভাবি এই খেলখন সকলো জাতি ধৰ্ম নিৰ্বিশেষে সকলোৱে নিজৰ বুলি এটা জাতীয় উৎসৱ বুলি মানে ভাবি সকলোৱে আহে আৰু যোগদান কৰে। গতিকে এইবাৰো এইবুলিও আশা কৰিছোঁ ৰাইজৰ মানে সহযোগিতা যথেষ্ট হ'ব বুলি আমি আশা কৰিছোঁ আৰু খেলখন সুন্দৰভাৱে সমাপন হ'ব বুলি আশা কৰিছোঁ। মানে যি উদ্বোধন খেল, সেই উদ্বোধন খেলত 12 বজাৰ পৰা পতাকা উত্তোলনেৰে আমি আৰম্ভ কৰিম, শ্বহীদ তৰ্পণ আছে। তাৰপিছত আমি 3 বজাৰ লগে লগে আমাৰ এই খেলখন শুভ উদ্বোধন আমি কৰিম, আৰু এই শুভ উদ্বোধন কৰিবৰ কাৰণে আমাৰ বিটিআৰৰ মাননীয় শিৱ ডাঙৰীয়া প্ৰমোদ বড়ো ডাঙৰীয়াই অলৰেডি কনচেণ্ট দিছে এই খেলখন উদ্বোধন কৰিবৰ কাৰণে। তাৰপিছত আমি এই খেলখন যে চিলভাৰ জুবুলীৰ লগত মানে আমি এটা কালচাৰেল নাইট প্ৰথম দিনা এটা লৈছোঁ, মানে এটা চিলভাৰ জুবুলী চেলিব্ৰেশ্যন কৰা হ'ব। তো এই কালচাৰেল নাইটত মানে লোকেলৰে শিল্পীসকলক লৈ আমি উদযাপন কৰা হ'ব। গতিকে এই প্ৰথম খেলত আমাৰ কলকাতা ৰেলৱে FC আৰু ওদালগুৰি টীমৰ মাজত খেলা হ'ব প্ৰথম উদ্বোধন খেলখন। আশা কৰিছোঁ এই খেলখন সুন্দৰভাৱে সমাপন হ'ব। চিন্তা কৰি থকা হৈছে, যোগাযোগ কৰি থকা হৈছে। অহা 25 তাৰিখত অন্তিমটো খেল ফাইনেল খেল দিনা তেখেতক আনিবৰ কাৰণে কণ্টেক্ট কৰি থকা হৈছে, যোগাযোগ কৰি থকা হৈছে। গতিকে এতিয়ালৈ কনচেণ্ট তেনেকুৱা পোৱা নাই। আশা কৰিছোঁ এই সপ্তাহৰ ভিতৰত আমি মানে ভাল ৰিজাল্ট এটা পাব আৰু তেখেতে নিশ্চয় আমাৰ এই ডিমাকুচি ষ্টেডিয়ামত আহিব বুলি আমি বিশ্বাস এটা ৰাখিছোঁ। আমি প্ৰতিটো এই 24টা বছৰে আমি খেলখন মানে টিকেট লৈ ৰাইজৰ পৰা 2-1 পইচা সংগ্ৰহ কৰি আমি কিবা কৰিছিলোঁ, টিকেট লৈ আমি প্ৰৱেশ কৰিব দিছিলোঁ। কিন্তু এইবাৰ আমি যিহেতু চিলভাৰ জুবুলী চেলিব্ৰেশ্যন কৰিছোঁ ৰূপালী জয়ন্তী, এই ৰূপালী জয়ন্তীৰ নামত এইবাৰ সম্পূৰ্ণকৈ আমি টিকেট ফ্ৰী টিকেটবিহীনভাৱে আমি প্ৰৱেশ কৰিবৰ কাৰণে ডিচিশ্যন লোৱা হৈছে। যিহেতু আপোনালোকে জানে 2020 চনৰ 27 জানুৱাৰীত আমাৰ BTC অঞ্চলটোক লৈ এটা বড়ো চুক্তি এটা স্বাক্ষৰ হৈছিলে। তো এই বড়ো চুক্তি স্বাক্ষৰ মৰ্মে যিহেতু NDB-সকলেও শান্তিৰ পথত তেওঁলোকে আহিলে, গতিকে তেওঁলোকৰ মানে তেওঁলোকৰ লগত যোগদান কৰি যিসকলে বীৰ বীৰাংগনাই শ্বহীদ হ'ল, এই শ্বহীদসকলকো
আমি এইবার এইটো মানে বডোল্যান্ড গ্যালান্স গোল্ড কাপত সংযোগ করেছো। তেওঁলোককো আমি এইবার ডিমাকুচি আঞ্চলিকর অন্তর্গত যখন যাওয়ার তেওঁলোকর মানে শহীদ আছে তেওঁলোকক আমি এইবার মানে সম্ভাষণ জানাম বলে আমি এটা চিরাং করেছি। জলুর গেলনাই নাইনে মজা মনগ্রাফনি থাকাই গজন থাও খৌরাং নংথাংমনি থাকাই ফৈগাসনে দং বডোল্যান্ড গ্যালান্স গোল্ড কাপ ফুটবল টুর্নামেন্ট 2022 লগেসে 25 বছর আবুং জানাইখো লব্বা লাখিনা সিলভার জুবলি সেলিব্রেশন ফালিগেন। ফৈগৌ 13 সেপ্টেম্বরনিফ্রাই 25 সেপ্টেম্বরসিম ফৈগাসনে দং অদালগুড়ি জিল্লানি ডিমাকুচি স্টেডিয়ামাও 25টি বডোল্যান্ড গ্যালান্স গোল্ড কাপ ফুটবল টুর্নামেন্ট। বেখাইনে গসে গদুং জলুদ নাইনা মজাং মনগ্রা বিথাংমনকো ফৈগৌ 13 সেপ্টেম্বর খালারনিফ্রাই 25 সেপ্টেম্বরসিম ডিমাকুচি স্টেডিয়ামাও জানো গনাং বডোল্যান্ড গ্যালান্স গোল্ড কাপ ফুটবল টুর্নামেন্টাও বয়খবো থাংনানি সময়না জলুদ গেলেনানি রংজাতিকো লানো খাওলাইবাই। Bodoland Gallants Gold Cup Football Tournament